Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিও লৈ আহিছো। কেনেদৰে বুকৰম পেপাৰেৰে নেক ষ্টিচিং কৰিব পাৰি দেখুৱাবলৈ লৈছো। আৰু নেক ষ্টিচিংৰ কাৰণে কেনেদৰে বুকৰম পেপাৰৰ কাটিং কৰা হয় মই আগৰ ভিডিওত দেখুৱাইছো। আৰু ভিডিওটো যদি আপোনালোকে চোৱা নাই ডেসক্ৰিপচন বক্সত লিংকটো দি থোৱা আছে, তাৰ পৰা চাই ল'ব পাৰে। দেখিবলৈ পাৰিছে একে সাইজত 4 পিস টুকুৰা কাপোৰ কাটি উলিয়াই লৈছো আৰু টুকুৰা কাপোৰ কেই পিস বুকৰম পেপাৰৰ লেন্থ হিচাপত কাটি উলিয়াই লৈছো। বুকৰম পেপাৰটো মোৰ আছে 6 ইঞ্চ লেন্থটো আৰু মই 8 ইঞ্চ টুকুৰা কাপোৰ লেন্থটো লৈছো আৰু বুকৰম পেপাৰটোৰ সাইডৰ ফালে হাফ ইঞ্চ কৈ কাপোৰ থকাকৈ কাপোৰ টুকুৰা কাটিব লাগিব। আৰু বুকৰম পেপাৰটোৰ উজ্জ্বল সাইডটো কাপোৰ টুকুৰাৰ ওপৰ সাইডে ল'ব লাগিব আৰু খহটা সাইডটো কাপোৰ টুকুৰাৰ লগত মিলাই ল'ব লাগিব। এতিয়া বুকৰম পেপাৰটো কাপোৰ টুকুৰাৰ লগত মিলাই লৈ আলপিন লগাই লৈছো যাতে বুকৰম পেপাৰটোৰ সাইডটো সিলাই কৰিবলৈ সুবিধা হয়, সেইবাবে আলপিন লগাই লৈছো। আকৌ একেদৰে কাটি থোৱা কাপোৰ এটুকুৰা লৈ লৈছো আৰু বুকৰম পেপাৰটো কাপোৰ টুকুৰাৰ লগত ভালদৰে মিলাই লৈ বুকৰম পেপাৰটোৰ সাইডৰ ফালে হাফ ইঞ্চ মান কাপোৰ ৰাখি ভালদৰে মিলাই ল'ব লাগিব কাপোৰ টুকুৰাৰ লগত বুকৰম পেপাৰটো আৰু সাইডৰ কাপোৰখিনি কাটিং কৰি ল'ব লাগিব। এতিয়া বুকৰম পেপাৰটো কাপোৰ টুকুৰাৰ লগত ভালদৰে মিলাই লৈ দুটামান আলপিন লগাই লৈছো যাতে বুকৰম পেপাৰটোৰ সাইডটো সিলাই কৰোতে যাতে বুকৰম পেপাৰটো কাপোৰ টুকুৰাৰ বাহিৰ ফালে ওলাই না যায়, সেইবাবে দুটামান আলপিন লগাই ভালদৰে মিলাই লৈছো। এতিয়া বুকৰম পেপাৰটোৰ সাইডৰ ফালে হাফ ইঞ্চ কৈ কাপোৰ ৰাখি এক্সট্ৰা কাপোৰখিনি কাটিং কৰি লৈছো। বুকৰম পেপাৰেৰে কেনেকৈ নেক ষ্টিচিং কৰিব লাগে দেখুৱাবৰ কাৰণে মই আগতীয়াকৈ টুকুৰা কাপোৰ কাটি ৰাখিছিলো। কাপোৰ টুকুৰা মই 4 ফল্ড কৰি লৈ দুটা পিস উলিয়াই লৈছো। দেখিব পাৰিছে কাপোৰ টুকুৰাত মই আৰ্মহোল শেপটো কাটিং কৰি লৈছো, কিন্তু নেক শেপটো কাটিং কৰি লোৱা নাই কাৰণ বুকৰম পেপাৰেৰে নেক ষ্টিচিং কৰিলে নেক শেপটো আগতীয়াকৈ কাটি ল'ব নালাগে। একেদৰে 4 ফল্ড কৰি আৰু দুটা পিস কাটি উলিয়াই লৈছিলো। যেহেতু আমি 4টা নেক শেপ কাটিং কৰি লৈছিলো সেইবাবে 4 টুকুৰা কাপোৰ কাটি উলিয়াই লৈছো। দেখিব পাৰিছে অকল আৰ্মহোল শেপটোৱে কাটিং কৰি লৈছিলো, নেক শেপটো কাটিং কৰি লোৱা নাই। আৰু বুকৰম পেপাৰটো যেহেতু মই ডাবল ফল্ড কৰি লৈ নেক উইডটো 2.5 লৈছিলো সেইবাবে মই মেইন ফেব্ৰিকটো 2.5 নেক উইড লৈ লৈছো।
এতিয়া বুকৰমৰ সাইডৰ ফালৰ পৰা 2 পইণ্ট মানৰ পৰা এটা সিলাই কৰি ল'ব লাগিব। আৰু সাইডৰ ফালে 2 পইণ্ট মান কাপোৰ ৰাখি এক্সট্ৰা কাপোৰখিনি কাটিং কৰি ল'ব লাগিব। দেখিব পাৰিছে চিলনিটোৰ পৰা মই আৰু 2 পইণ্ট মান কাপোৰ ৰাখি কাটিং কৰি ললো এক্সট্ৰা কাপোৰখিনি। এনেদৰে চিলনিটোৰ পৰা 2 পইণ্ট মান কাপোৰ ৰাখি এক্সট্ৰা কাপোৰখিনি কাটিং কৰি ল'ব লাগিব। আৰু এইটো বেক সাইডৰ পৰা মই দেখুৱাই দিছো। এনেদৰে একেটা সিস্টেমতে গোটেইকেইটা বুকৰম পেপাৰতে মই কাপোৰ লগাই ল'ম। এতিয়া মেইন পাৰ্টটোৰ লগত ৰেডি কৰি লোৱা বুকৰম পেপাৰটো ষ্টিচিং কৰিম। আৰু দেখিব পাৰিছে মই আৰ্ম হোল শেপটো কাটিং কৰি ললো, কিন্তু নেক শেপটো কাটিং কৰি লোৱা নাই। বুকৰম পেপাৰেৰে নেক ষ্টিচিং কৰিলে নেক শেপটো আগতে কাটিং কৰি ল'ব নালাগে। এনেদৰে দুইটা পাৰ্টৰে সেন্টাৰ টু সেন্টাৰ কাট মিলাই ল'ব লাগে। এনেদৰে পইণ্ট টু পইণ্ট মিলাই লৈ মাছ ভাগত এটা চিলনি কৰি ল'ব লাগিব।
এনেদৰে বুকৰম পাৰ্টটো মেইন পাৰ্টটোৰ লগত মিলাই লৈ সাইডৰ ফালে এটা আলপিন লগাই ল'ব লাগিব যাতে বুকৰম পাৰ্টটো মেইন পাৰ্টটোৰ লাইনটোৰ লগত মিলি থাকে এতিয়া বুকৰম পেপাৰৰ সাইডৰ ফালৰ পৰা এটা চিলনি কৰি যাব লাগিব বুকৰম পেপাৰৰ ওপৰৰ ফালে চিলনিটো উঠিব নালাগে আৰু সাইডৰ পৰা ৰাউন্ড শেপত চিলনিটো কৰি যাব লাগিব এতিয়া দেখিব পাৰিছে মই বুকৰম পেপাৰৰ ওপৰেদি চিলনিটো কৰা নাই বুকৰম পেপাৰৰ ওচৰেদি চিলনিটো কৰি গৈছো আৰু এতিয়া চিলনিটোৰ পৰা 2 পইণ্ট মান দূৰৰ পৰা ৰাউন্ড শেপত নেক শেপটো কাটিং কৰি লম এতিয়া বুকৰম পেপাৰৰ সাইডৰ চিলনিটো নকটাকৈ সৰু সৰু কাট লগাব লাগিব মই মাৰ্কিং কৰি দেখুৱাই দিছো নেক শেপটোত এনেদৰে সৰু সৰু কাট লগালে নেক পটিটো ফোল্ড কৰিবৰ কাৰণে সুবিধা হয় আৰু নেক শেপটোৰ ফিনিশিং ভাল হয় এতিয়া বুকৰম পটিটো মেইন ফেব্ৰিকৰ লগত ভালদৰে মিলাই লৈ সাইডৰ ফালে এটা আলপিন লগাই ল'ব যাতে বুকৰম পটিটো আৰু মেইন ফেব্ৰিকৰ লাইনটো সিধা হৈ থাকে এনেদৰে বুকৰম পটিটোৰ ভাঁজটো ভালদৰে মিলাই সাইডৰ ফালে আলপিন লগাই যাব যাতে নেক শেপটোৰ সাইডৰ ফালৰ পৰা চিলনিটো কৰোতে একো অসুবিধা নহয় আৰু নেক শেপটোৰ ফিনিশিং ভাল হয় এটা নেক শেপটোৰ সাইডৰ ফালে 1 ইঞ্চ মানৰ পৰা চিলাই এটা কৰি লম ৰাউন্ড শেপত আৰু পটিটো ইটো সাইডে মই হাত সিলাই কৰিম আপোনালোকে মেচিনেৰেও সিলাই কৰিব পাৰে দেখিবলৈ পাৰিছে বুকৰম পেপাৰেৰে নেক শেপটো কিমান ফিনিশিং আৰু পাৰফেক্ট হৈছে এনেদৰে আপোনালোকক বুকৰম পেপাৰেৰে নেক ষ্টিচিং কৰিব পাৰে এতিয়া আন এটুকুৰা কাপোৰ লৈ লৈছো আৰু এটা
নেক শেপ ডিজাইন দেখুৱাবৰ কাৰণে বুকৰম পেপাৰেৰে সকলো ধৰণৰ নেক ডিজাইনৰে নেক ষ্টিচিং কৰা ধৰণ একেই যিসকল ভিউৱাৰে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সেইসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি ল'ব যাতে মোৰ নতুন ভিডিঅ'ৰ আপডেটসমূহ আপোনালোকে পাই থাকে আজি ইমানতে সামৰণি মাৰিছো আকৌ নেক্সট ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা নিশ্চয় কৰি দিব